আফগানিস্তানত তালিবানৰ শাসন আৰম্ভ। ভাৰতত বাঢ়িল ড্ৰাই ফ্ৰুটছৰ মূল্য। 40% বৃদ্ধি পালে ড্ৰাই ফ্ৰুটছৰ মূল্য। আফগানিস্তানত পৰিস্থিতিৰ পৰিৱৰ্তন আৰু তালিবানৰ শাসনৰ প্ৰভাৱ ভাৰতবৰ্ষতো পৰিছে। তালিবানে আফগানিস্তানৰ পৰা আমদানি আৰু ৰপ্তানিত বাধা আৰোপ কৰিছে। ইয়াৰ সৰ্বাধিক প্ৰভাৱ পৰিছে ভাৰতবৰ্ষত। ভাৰতে প্ৰায় 80% ড্ৰাই ফ্ৰুটছ ক্ৰয় কৰে আফগানিস্তানৰ পৰা। কিসমিস, বাদাম, আখৰোট আদি খাদ্য সামগ্ৰী আফগানিস্তানৰ পৰা ক্ৰয় কৰে ভাৰতবৰ্ষই। সম্প্ৰতি এইসমূহ খাদ্যৰো দাম বৃদ্ধি হৈছে। এক সপ্তাহৰ ভিতৰত ড্ৰাই ফ্ৰুটছৰ মূল্য 40% বৃদ্ধি পালে, অৰ্থাৎ প্ৰতি কিলোৰ দাম 200-400 টকালৈ বৃদ্ধি। দিল্লীৰ চান্দনী চকতো বাঢ়িল ড্ৰাই ফ্ৰুটছৰ মূল্য। দিল্লীৰ বজাৰত হ্ৰাস পালে ড্ৰাই ফ্ৰুটছৰ পৰিমাণ। তালিবানৰ আফগানিস্তান দখলৰ পিছতে এইদৰে ভাৰতৰ বজাৰত ড্ৰাই ফ্ৰুটছৰ পৰিমাণ হ্ৰাস পাইছে, যাৰ ফলত ড্ৰাই ফ্ৰুটছৰ মূল্য আকাশলংঘী হৈছে। বজাৰলৈ জনতাৰ আহ যাহো হ্ৰাস পোৱা পৰিলক্ষিত হৈছে। যি বাদামৰ প্ৰতি কিলোৰ দাম 600 আছিল, সম্প্ৰতি সেয়া হৈছেগৈ 1100 টকা। ড্ৰাই ফ্ৰুটছৰ ব্যৱসায়ীসকলে অৱগত কৰা অনুসৰি বাদাম, কিসমিস, আখৰোটৰ দাম প্ৰতি কিলোত এবাৰতে বাঢ়িল 300-400 টকা পৰ্যন্ত। আফগানিস্তানত আমদানি ৰপ্তানিৰ বজাৰখন বন্ধ কৰি দিয়াৰ বাবে এইদৰে ড্ৰাই ফ্ৰুটছৰ বজাৰত মূল্য বৃদ্ধি আকাশলংঘী হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ টাইম অসম।